নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক SKGYT নিউজৰ এটা নতুন ভিডিঅ'লৈ। আৰু আপোনালোকে যিহেতু গম পায়, কালি হঠাৎ জুবিন গাৰ্গ অসুস্থ হৈ পৰিছিল, কিন্তু বৰ্তমান সময়ত তেওঁ সম্পূৰ্ণৰূপে সুস্থ। কিন্তু এনে সময়তে এজন ব্যক্তিয়ে ফেচবুকত এটা বৰ বিস্ফোৰক মন্তব্য দিছে। মই আপোনালোকক স্ক্ৰীনশ্বটটো ইয়াত দেখুৱাই দিছোঁ। ইতিমধ্যে এই পোষ্টটো ফেচবুকত ভাইৰেল হৈ পৰিছে। তেওঁ কৈছে যে, জুবিন দা, আপুনি সোনকালে সুস্থ হৈ উঠক, কিন্তু যিমানখিনি কা বিৰোধী নামত চিঞৰ বাখৰ কৰিলে তাৰ কাৰণে মৰিলেও বেয়া নাপাওঁ। আচলতে এনেধৰণৰ এটা মন্তব্য কৰিছে নীৰৱ হাজৰিকা নামৰ এইজন ব্যক্তিয়ে। মই আপোনালোকক প্ৰফাইলটো দেখুৱাই দিছোঁ। আৰু এই নীৰৱ হাজৰিকা নামৰ ব্যক্তিজনে কৰা এই পোষ্টটোৱে বৰ্তমান সময়ত ভাইৰেল হৈ পৰিছে। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানে। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ ইউটিউব চেনেল SKGYT নিউজটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব। আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।